তৰকাৰী স্বাদ ব্যস্ত দুটা মেকুৰী পোৱালি জীৱজন্তুৰ মাজতো টম এণ্ড জেৰিয়ে লগাইছে খলকনি টম এণ্ড জেৰিত কিদৰে সোমাই পৰিল দুটা মেকুৰী এটি ভাল লগা দৃশ্য ভালদৰে মন কৰক এই দৃশ্যলৈ সন্মুখত এটা লেপটপ আৰু লেপটপত চলি আছে টম এণ্ড জেৰি পিছে দৰ্শক কোন দেখা পাইছে দৰ্শক আন কোনো নহয় দুটা মেকুৰী একান্ত মনেৰে টম এণ্ড জেৰি চোৱাত বিজি দুই মেকুৰী সকলোৰে মন আপ্লুত কৰা এটি ভিডিঅ' নেটিজেনসকলক যথেষ্ট আমোদ প্ৰদান কৰিছে দুই মেকুৰীৰ এনে কাণ্ডই যিহেতু টম এণ্ড জেৰি বুলি ক'লে কণ কণ শিশু কি কিশোৰ কিশোৰীও জঁপিয়াই উঠে উপভোগ কৰিবলৈ টম এণ্ড জেৰি তেনেস্থলত দেখা গ'ল মানুহ কি জন্তুৱেও ৰ লাগি চাই ৰ'ল টম এণ্ড জেৰি সঁচাকৈ খুব ভাল লগা এটি দৃশ্য ভিডিঅ'টোত দেখা গৈছে দুটা মেকুৰীয়ে আনকি স্পৰ্শ কৰিও চাইছে লেপটপৰ স্ক্ৰীন হয়তো মেকুৰী দুটাই ভাবিয়ে পোৱা নাই হৈ আছে কি চকুৰ সন্মুখত এয়া কি মিলিয়ন মিলিয়ন লোকৰ হৃদয় জিনিবলৈ সক্ষম হৈছে এই দুই মেকুৰীৰ এনে দৃশ্যই পুনৰ উপভোগ কৰক এই ভিডিঅ' নিউজ ডেস্ক টিএনএল নিউজ কবিতা প্ৰেমিকসকলৰ বাবে এটা নতুন খবৰ আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ একৈশটা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নম্বৰত এই ঠিকনাত যোগাযোগ কৰক